প্ৰয়োজনত ব্যৱহাৰ কৰা মোৰ হৃদয়খন তেওঁ এদিন ঘূৰাই দিছিল। পুৰণা কাপোৰ যেন হৃদয়খন গোপনে অশ্ৰু মুচি শুকাইছিল মন। হেৰুৱা খোজবোৰ বিচাৰি বগুৱা পাইছিলোঁ মই। মোৰ মৰমৰ সুৰসী জীয়ৰী, জীৱনটোক বুজি নৌপাওঁতেই আনক বুজি পাইছোঁ বুলি ভুল নকৰিবা। নিজতকৈ আনক বেছি ভাল পাবলৈ নিশিকিবা। কৰ্মৰ আৰম্ভণিতে কৰ্মক অৱহেলা কৰি আনৰ বাবে জীৱন উচৰ্গা নকৰিবা। তেনে কৰিলে পৈণত বয়সত দেখিবা তুমি শেষত কৰিবলগীয়া কামবোৰ প্ৰথমেই কৰি পেলালা, যাৰ বাবে তুমি অনুতপ্ত হ'ব লাগিব আৰু তোমাৰ কামবোৰো আধৰুৱা হৈ ৰ'ব। দেখিবা তোমাৰ বয়সৰ লগৰীয়াবোৰ বহুত আগবাঢ়ি গ'ল আৰু নিজ কৰ্মৰে এখন বহল পৃথিৱীত ব্যস্ত তেওঁলোক। কিন্তু এতিয়া তুমি দায়িত্বৰ ভাৰখন আনৰ কান্ধত দিবলৈ অপাৰ। তোমাৰ জীৱনটো নতুনকৈ সজাই পৰাই তুলিবলৈ তোমাৰ বহু অভাৱ, সময়ৰ, অৰ্থৰ, সাহসৰ, প্ৰেৰণাৰ। সেয়ে কম বয়সত নিজতকৈ আনক বেছি ভাল পোৱাটো এটা ডাঙৰ ভুল। আগতে নিজক যোগ্য কৰি তোলা, তাৰ পাছত আনৰ বাবে কাম কৰিবা। মোৰ মৰমখিনি তেওঁ আত্মসাৎ কৰিলে। আনক এধানমান মৰম দিবলৈও মোৰ দুহাত, মোৰ হৃদয় শূন্য। এতিয়া মই আনৰ ইচ্ছাৰ পুতলা। আজি মই ৰাধা হ'ব খোজা নাই প্ৰিয়তম। আজি মই গৰ্বিনী সত্যভ্ৰমা হ'ব খোজা নাই। ওৰেটো জীৱন মই ৰুক্মিণী হৈ থাকিম। বুজি পাওঁ মই তোমাৰ মনৰ গোপন কথা। তৰাই গৰ্ব কৰিলেও জোন সদায় দয়াশীল। মানুহে কৃপণালি কৰিলেও সূৰ্যই মুক্তভাৱে দান কৰে পোহৰ। ময়ো অকৃপণভাৱে দান কৰোঁ জীৱন, কেৱল মানৱ সেৱাত। লোভ মোৰ একোতেই নাই, মই দান কৰিম কৰ্ম। মৃত্যুত শূন্যতাৰ বোলেৰে অসীম যাত্ৰাপথত বিলীন হোৱালৈকে। বাৰে বাৰে বিচাৰিছিলা তোমাক ভাল পোৱাৰ প্ৰমাণ। স্মৃতিবোৰ তৰোৱাল হোৱা হ'লে তুলি দিলোহেঁতেন তোমাৰ হাতত মোক শিৰচ্ছেদ কৰিবলৈ। স্মৃতিবোৰ লুকাই আছিল মোৰ হৃদয়ত, নতুবা অতীতৰ কোনোবা ক্ষণ, দিন, বছৰত। তোমাৰ বাবে স্মৃতি মামৰে ধৰা তৰোৱাল। এতিয়া মই কি কৰোঁ? সপোন আৰু কল্পনা কবৰ দি বেদনাবোৰকে বন্ধু কৰিছোঁ। তাত সাৰ পানী যোগাব প্ৰেম, বিশ্বাস আৰু সততাৰ বান্ধোনে। জোনাকৰ পোহৰত উপঙি ফুৰিছিল মৰম, বিশ্বাস, আশাৰ উৎসাহ আৰু আস্থা। তোমাৰ কৰ্মত জিলিকি আছিল তোমাৰ অস্তিত্ব। সন্মানৰ বুকুত লুকাই আছিল তোমাক ভাল পোৱাৰ সেন্দুৰীয়া মুখ। তোমাৰ হাঁহিতে দেখোন পৃথিৱীখন কিনিলা, ময়ো বিক্ৰী হৈ গ'লো অজানিতে। তেতিয়া প্ৰেমৰ বৰ্ণিল আভাই চকু চাট মাৰি ধৰিছিল। তেওঁ মোক জীৱনৰ বাবে লৈ যোৱাৰ প্ৰতিশ্ৰুতি দিছিল। মই এখন ৰঙীন পৃথিৱী দেখিলোঁ। মনত ভাৱ হ'ল মোৰ চাৰিওফালে যেন সুখ আৰু সুখ। এদিন সেই দিনটো মোৰ কাষলৈ খৰধৰকৈ আহিল। আশাবোৰো বুকুত বান্ধি গুচি গ'লো বিশ্বাসৰ
দীঘলীয়া বাটেৰে লক্ষ্যস্থানত ৰৈ আছিল সহস্ৰ দুখ প্ৰতি খোজতেই আঘাত মই বিশ্বাস কৰা ব্যক্তিজনৰ চেহেৰা লাহে লাহে সলনি হৈ গৈছিল আশ্ৰয় বিচাৰি এখোজ আগুৱালে দুখোজ পিছুৱাব লাগে হৃদয়ে হাহাকাৰ কৰিছিল মই তেওঁক বুজাব খুজিলো আগৰ মানুহজন বিচাৰি পোৱাৰ আশাত বিফল হলো মোৰ আত্মাই মোক দোষী সাব্যস্ত কৰিলে মই যেন উভতি যাম উভতি যোৱাৰ পথত তেতিয়া ঘোৰ আন্ধাৰ সময় সলনি হ'ল কিন্তু মই জানো সলনি হৈছো একেখন হৃদয়ে মোৰ বুকুত ওলমি আছে মোৰ বুকুত মূৰ থৈ শুনাচোন সেই একেই ধপধপনি আৰু একেই আবেগ মৰম থুপ খাই আছে তুমি চাগে পাহৰিলাই পূৰ্ণিমাৰ জোনৰ পোহৰ তুমি চাগে পাহৰিলাই সন্ধিয়াৰ জোনাকী পৰুৱাৰ মেলা এতিয়া তুমি নগৰত থাকা বিজুলী বাতিৰ পোহৰত মোৰ বুকুটোৰে জোনাকী পৰুৱা শৈশৱৰ তোমাক বিচাৰি অজানিতে বুকুখনি কঁপি উঠে মোক মা বুলি সাবতি ধৰা যে তুমি